নমস্কার মোর নাম পার্থ বৰা প্ৰিয় দৰ্শক দি প্ৰাইম শ্ব'লৈ সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক এটা বিষয়ে সৰ্বত্ৰ চৰ্চা হৈছে বিষয়টো হৈছে অসমীয়া মাধ্যম ভাৰ্সেছ ইংলিছ মিডিয়াম অসম চৰকাৰে কিছুমান পদক্ষেপ গ্ৰহণ কৰিছে যি পদক্ষেপৰ যোগেদি স্কুলসমূহত অসম চৰকাৰে যিসমূহ অসমীয়া মাধ্যমৰ স্কুল আছিল সেইসমূহত ইংৰাজী মাধ্যম সংযোজন কৰিব বিচাৰিছে আৰু মূলতঃ বিজ্ঞান আৰু গণিতৰ শিক্ষা ইংৰাজীৰ মাধ্যমেৰে চৰকাৰে দিবলৈ দিয়াৰ এক পৰিকল্পনা কৰিছে বহুকেইটা চৰকাৰৰ ফালৰ পৰা কাৰণ দিয়া হৈছে বা অসমীয়া মাধ্যমৰ যিসমূহ স্কুলসমূহৰ যি উত্তৰণ ঘটনা আছিল বা স্কুলসমূহ বেয়াৰ ফাললৈ ঢালকাইছিল নব্বৈ দশকৰ পিছৰ পৰা সেইসমূহ স্কুলৰ উত্তৰণৰ কাৰণে এইসমূহ পদক্ষেপ লোৱা বুলি চৰকাৰৰ পক্ষৰ পৰা কোৱা হৈছে কিন্তু ইয়াতে বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে প্ৰথম যদি প্ৰশ্নৰ কথা কওঁ প্ৰথম প্ৰশ্নটো হৈছে এই ধৰণৰ পদক্ষেপৰ কাৰণে যি অসমীয়া ভাষা এদিন কথিত ভাষা হৈ ৰবগৈ নেকি আজিৰ পৰা বিশ বা ত্ৰিছ বছৰৰ পিছলৈ এক প্ৰশ্ন ইংৰাজীত অংকৰ বিজ্ঞানে উচ্চ শিক্ষাত সহায় কৰে নেকি ইংৰাজীত যদি অংকৰ বিজ্ঞানৰ শিক্ষা দিয়া হয় এই প্ৰক্ৰিয়াই উচ্চ শিক্ষাত সহায় কৰে নেকি প্ৰশ্ন নম্বৰ দুই প্ৰশ্ন নম্বৰ তিনি কেৱল যি ইংৰাজী মাধ্যম ধনী শ্ৰেণীৰ কাৰণে নেকি অকল ধনী শ্ৰেণীৰ ইংৰাজী মাধ্যমত পঢ়াব পাৰে নেকি দুখীয়া শ্ৰেণীৰ কাৰণে সেইকাৰণে চৰকাৰে এই স্কুলবোৰত ইংৰাজী মাধ্যম প্ৰচলন কৰিব বিচাৰিছে যাতে দুখীয়া শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলেও ইংৰাজী মাধ্যমত পঢ়িব পাৰে প্ৰশ্ন নম্বৰ চাৰি ভাষাৰ উত্তৰণত শিক্ষাৰ্থীক ব্যৱহাৰ কৰিব নালাগে কিমান যুক্তিসংগত ইতিমধ্যে অসমৰ শিক্ষামন্ত্ৰীক এই প্ৰশ্ন অৱতাৰণা কৰিছে কিছুদিনৰ আগতে অসমৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উচ্চ বিজ্ঞানৰ শিক্ষাও ইংৰাজী অসমীয়া ভাষাত বা মাতৃভাষাত দিয়াৰ পোষকতা কৰিছিল কিন্তু ইয়াৰ বিপৰীত এক অৱস্থিতি অসম চৰকাৰে লোৱা দেখা পোৱা গৈছে কিয় প্ৰশ্ন নম্বৰ পাঁচ প্ৰশ্ন ছয় ধোঁৱাচাঙত নেকি ৰাষ্ট্ৰীয় শিক্ষানীতি ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে প্ৰাথমিক শিক্ষা অসমীয়া মাধ্যমত দিয়াৰ পোষকতা কৰিছে কিন্তু তাৰ পৰিৱৰ্তে অসম চৰকাৰে ইয়াৰ পৰিপন্থীয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে এইটো ছয় নম্বৰ প্ৰশ্ন প্ৰশ্ন নম্বৰ সাত ভূগোল আৰু বুৰঞ্জীক অন্তৰ্ভুক্ত কৰা হৈছে স্কুলীয়া স্কুল শিক্ষাত কিন্তু ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞানৰ কি হ'ব এটা গুৰুত্বপূৰ্ণ অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন দ্বৈত মাধ্যমৰ ঘোষণা কৰিব অসম চৰকাৰে বিদ্যালয়সমূহত ইংৰাজী মাধ্যমো চলিব অসমীয়া মাধ্যমো চলিব কিন্তু তাৰ কাৰণে আমাৰ শিক্ষক সেই সিমান সমল আমাৰ হাতত আছেনে নাই অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন কিয় ইংৰাজী নাজানে অসমীয়া মাধ্যমৰ শিক্ষাৰ্থীয়ে অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন ইংৰাজী স্কুলত ভালকৈ অসমীয়া শিকোৱা হয় নহয় নেকি এটা প্ৰশ্ন গুৰুত্বপূৰ্ণ আৰু প্ৰশ্ন নম্বৰ এঘাৰ হৈছে শিক্ষাবিদ বা যিসকলে আজিৰ তাৰিখত ইংৰাজী মাধ্যমৰ প্ৰচলনৰ বিৰোধিতা কৰি আছে অসমীয়া মাধ্যমৰ স্কুলসমূহত তেওঁ সন্তানে কি মাধ্যমত পঢ়ে এটা ডাঙৰ প্ৰশ্ন আমি এই প্ৰশ্নৰ আজি উত্তৰ বিচাৰিম আমাৰ সৈতে বহুবাৰ কোৱা হৈছে আমি শিক্ষাবিদৰ সৈতে কথা বতৰা পাতিছিলোঁ বা ৰাজনৈতিক নেতাৰ সৈতে কথা বতৰা পাতিছিলোঁ তেতিয়া এই বিষয়টো উত্থাপন হৈছিল ছাত্ৰ সমাজে কি বিচাৰে যুৱ সমাজে কি বিচাৰে সেয়েহে প্ৰিয় দৰ্শক আজি আমি যুৱ সমাজৰ কেইগৰাকীমান প্ৰতিনিধি ৰাজনৈতিক দলৰ যুৱ সমাজৰ কেইগৰাকীমান প্ৰতিনিধিক আমি আজি নিমন্ত্ৰণ জনাইছোঁ তেওঁলোকৰ মুখৰ পৰা শুনিম তেওঁলোকে কি বিচাৰে আমাৰ সৈতে সংযুক্ত হৈছে কস্তুৰী চুতীয়া মুখপাত্ৰ অসম গণ পৰিষদ আমাৰ সৈতে সংযুক্ত হৈছে বিশ্বজিৎ হাজৰিকা ৰাজ্যিক সম্পাদক ভাৰতীয় জনতা যুৱ মৰ্চা আমাৰ সৈতে সংযুক্ত হৈছে কৌশিক পাল দাস মিডিয়া সহ আহ্বায়ক ভাৰতীয় যুৱ মৰ্চা এই তিনিগৰাকীয়ে অসম চৰকাৰৰ যি সিদ্ধান্ত সেই সিদ্ধান্তৰ সমৰ্থনত তেওঁলোকৰ নিজৰ যি যুক্তি সেই যুক্তি আগবঢ়াব আমাৰ সৈতে সংযুক্ত হৈছে নিৰংকুশ নাথ ৰাজ্যিক সম্পাদক এছ এফ আই আমাৰ সৈতে সংযুক্ত হৈছে অনন্দিতা দাস সাংগঠনিক সম্পাদক ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু কিছু সময়ৰ পিছত আমাৰ সৈতে সংযুক্ত হ'ব ভৱজিৎ বেজবৰুৱা শিক্ষা সম্পাদক সদৌ অসম ছাত্ৰ সন্থা যিহেতু অসম সদৌ অসম ছাত্ৰ সন্থা বা এছ এফ আই বা সদৌ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে চৰকাৰৰ এই যি পদক্ষেপৰ বিৰোধিতা কৰি আছে গতিকে তেওঁলোকৰ যুক্তি আমি তেওঁলোকৰ পৰা শুনিব বিচাৰিম এই এক প্ৰকাৰ তৰ্ক প্ৰতিগৰাকীকে অনুৰোধ জনাম তেওঁলোকৰ যি বক্তব্য প্ৰায় তিনি মিনিট আঢ়ৈ মিনিটৰ পৰা তিনি মিনিটত সীমিত ৰাখিবলৈ প্ৰথম ছেগমেণ্টটোত মই পোনে পোনে কস্তুৰী আপোনাৰ ওচৰলৈ যাব বিচাৰিম যিকেইটা প্ৰশ্ন উত্থাপন কৰি যদি প্ৰথম প্ৰশ্নটোৰ পৰা আমি আৰম্ভ কৰোঁ চৰকাৰে যি পদক্ষেপ লৈছে বিশেষকৈ আপুনি ইংৰাজী মাধ্যমৰ প্ৰৱৰ্তন কৰিব বিচাৰিছে চৰকাৰে অসমীয়া স্কুলসমূহত দ্বৈত মাধ্যম চলিব সকলোৱে ভৱিষ্যতৰ স্বাৰ্থত বা যি ধৰণৰ এক ধাৰণা আছে ইংৰাজী মাধ্যমত পঢ়িলে ভৱিষ্যত সুদৃঢ় হ'ব ভৱিষ্যত ভাল হ'ব গতিকে সকলোৱে ইংৰাজী মাধ্যমকে গ্ৰহণ কৰিব আপোনাৰ হাতত ইংৰাজী মাধ্যম আছে অসমীয়া মাধ্যম আছে ইংৰাজী মাধ্যমে গ্ৰহণ কৰিব যদি আমি এটা ধাৰণা কৰিব পাৰোঁ তেনে ক্ষেত্ৰত চৰকাৰৰ এই পদক্ষেপৰ ফলত আশংকা কৰা হৈছে অহা বিশ বা ত্ৰিছ বছৰৰ পাছত অসমীয়া ভাষাটো মাত্ৰ এক মৌখিক ভাষা হিচাপে থাকি যাব কি ধৰণে যুক্তি আগবঢ়াই ইয়াৰ এই যি ধাৰণাটো এই ধাৰণাটোক আপুনি কি ধৰণে চাই কি ধৰণে বিশ্লেষণ কৰে প্ৰথম কথাটো হৈছে সকলোৱে ভবাৰ দৰে বা সকলোৱে বিশ্বাস কৰাৰ দৰে আমি বিশ্বাস কৰোঁ যিদৰে লক্ষ্মীনাথ বেজবৰুৱাই কৈছিল স্বদেশ আৰু স্বজাতিৰ উন্নতিৰ মংগল মন্দিৰৰ সিংহদ্বাৰ হৈছে মাতৃভাষা গতিকে মাতৃভাষাৰ প্ৰতি আমাৰ সদায় শ্ৰদ্ধা আছে আৰু মাতৃভাষা আমাৰ প্ৰথম প্ৰেম দ্বিতীয় কথাটো হৈছে শিক্ষা আৰু ভাষা একেই নহয় অৰ্থাৎ
শিক্ষাই কেৱল তথ্যৰ সংগ্ৰহ নহয় শিক্ষা কেৱল এটা ভাষাক মুখস্থ কৰি আয়ত্ত কৰাটো নহয় শিক্ষাৰ অৰ্থ যথেষ্ট ব্যাপক আৰু শিক্ষাৰ এক অংশ হৈছে ভাষা আৰু মাতৃভাষাটো আইমুখৰ ভাষা হিচাপে প্ৰত্যেকজন অসমীয়া শিকাটো প্ৰয়োজনীয় জনাটো প্ৰয়োজনীয় আৰু অসমীয়া ভাষাটো ইমানেই চহকী বিশেষকৈ সাহিত্যৰ ক্ষেত্ৰত হওক অসমীয়া ভাষা ইতিহাসৰ ক্ষেত্ৰত হওক যদি ইয়াৰ ৰচনাৱলী আপোনালোকে চায় এই ভাষাটো কেতিয়াও বিলুপ্ত হৈ যাব নোৱাৰে সেই কথাটো মই অন্তৰত বিশ্বাস নহয় তাৰ পাছৰ কথাখিনি হৈছে যে মন কৰিবলগীয়া কথা এই যে পঢ়াব লাগিব বুলি কৈছে যিহেতু মই নিজেই অসমীয়া মাধ্যমত পঢ়িছিলোঁ মই দশম শ্ৰেণীলৈকে অসমীয়া মাধ্যমত চৰকাৰী বিদ্যালয়ত পঢ়া তাৰ পাছৰ পৰৱৰ্তী সময়ত মই যিহেতু ইংৰাজী সাহিত্যৰ ছাত্ৰী মই ইংৰাজী সাহিত্যতে মোৰ স্নাতক পৰৱৰ্তী সময়ত মই ইংৰাজী মাধ্যমলৈ মোৰ সলনি হৈছে গতিকে এই অভিজ্ঞতাৰ পৰা মই এটা কথা কওঁ যে যদিও আমাৰ ভাষা খুব চহকী আমাৰ সাহিত্য খুব ৰচনাৱলী খুব শক্তিশালী কিন্তু বিদ্যালয়ত মাধ্যম অসমীয়া হ'লেই ছাত্ৰ ছাত্ৰীৰ সাহিত্যৰ ওপৰত ব্যাপক জ্ঞান থাকিব সেই কথাষাৰো সঁচা নহয় এই কথাষাৰ আপোনালোকে যদি মৌখিক নিশ্চয় নহয় সেইকাৰণে মই কৈছোঁ যে ভাষা এটাৰ প্ৰতি যেতিয়া ৰাইজৰ যি আৱেগ থাকে তেওঁ ভাষাটো অধ্যয়ন কৰিব লাগিব শুদ্ধকৈ ক'বলৈ চেষ্টা কৰিব লাগিব তাৰ যিসমূহ মৌলিকতা সেই মৌলিকতাসমূহ বৈশিষ্ট্যসমূহ অনুধাৱন কৰিবলৈ চেষ্টা কৰিব লাগিব অসমীয়া মাধ্যমত পঢ়া বহু ছাত্ৰ ছাত্ৰী অসমীয়া বিষয়ত কিন্তু পৰীক্ষাত যদি আপুনি চাই ভাল ফলাফল প্ৰদৰ্শন নকৰিব পাৰে আৰু সেই কথাষাৰ বিভিন্ন সময়ত আমি ফলাফলসমূহ চালে দেখিবলৈ পাওঁ যে অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীও অসমীয়া বিষয়ত কেতিয়াবা অনুত্তীৰ্ণ হয় ঠিক তেনেধৰণে ইংৰাজী মাধ্যমৰ ছাত্ৰ ছাত্ৰী অসমীয়া ভালকৈ ক'ব পাৰিবও পাৰে বা লিখিব পাৰিবও পাৰে নিশ্চয় কিন্তু মন কৰিবলগা কথা আজিৰ তাৰিখত যেতিয়া আমি উচ্চ শিক্ষাৰ কথা প্ৰসংগত আনো তেতিয়া মন কৰিবলগা কথা আজিও অসমীয়া মাধ্যমেই হওক ইংৰাজী মাধ্যমেই হওক অক্সিজেনৰ অসমীয়া হৈছে অম্লজান কোনো এখন বিদ্যালয়ত অম্লজান বুলি পঢ়োৱা নহয় হাইড্ৰজেনৰ অসমীয়া হৈছে যবক্ষৰজান কিন্তু তাৰপিছত আপুনি মন কৰিব যে আজি অত বছৰে আমি অক্সিজেন বুলিয়ে পঢ়িছোঁ হাইড্ৰজেন বুলিয়ে পঢ়িছোঁ সেই টাৰ্মটো যিদৰে সেইদৰে আপুনি চাওক যেতিয়া আমি অংকও পঢ়োঁ লেটেষ্ট কনচিডাৰ দ্য এলিমেণ্ট এজ এক্স বুলিয়ে প্ৰায়ে লিখা হয় কিন্তু এইটো কোৱা নহয় যে মৌলটো ক বুলি ধৰা হ'ল খ বুলি ধৰা হ'ল এই কথাষাৰ আজি প্ৰায় দহ বছৰমান ধৰি আপুনি যদি চায় শিক্ষাত এই যিটো প্ৰক্ৰিয়া আহি আছে গতিকে বহু সময়ত কিন্তু দেখা যায় যিহেতু আধা কেচেলুৱাৰ দৰে এক পৰিস্থিতিৰো উৎপন্ন হৈছে যে কিছু অসমীয়াত পঢ়িলে কিছু ইংৰাজীত পঢ়িলে তাৰ পাছৰ পৰ্যায়টো যিহেতু মই নিজে বিজ্ঞান শাখাৰ ছাত্ৰী আছিলোঁ আধা কেচেলুৱা এতিয়া চৰকাৰে যি পদক্ষেপ লৈছে তেতিয়া আধা কেচেলুৱাই হ'ব শিক্ষকসকলৰ পৰা শিক্ষকসকলৰ যথেষ্ট দায়িত্ব বাঢ়িব কাৰণ শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক এইখিনি দিয়াটো কৰ্তব্য বুলিও ভাবোঁ শিক্ষকসকলৰ দায়িত্ব বাঢ়িব মই তিনি মিনিটৰ সময়সীমাৰ কথা কৈছিলোঁ আপোনাৰ মই প্ৰত্যুত্তৰ বিচাৰিম নিৰংকুশ আপোনাৰ পৰা ইতিমধ্যে যি আলোচনা কৰি আছিলোঁ আপুনি ইণ্ট্ৰডাকশ্যনৰ পৰা গম পাইছে মই প্ৰথম প্ৰশ্নটো অৱতাৰণা কৰিছিলোঁ অসমীয়া ভাষা এক মৌখিক ভাষাহে হৈ থাকিব নেকি কস্তুৰী ক'ব বিচাৰে মৌখিক ভাষা হৈ নাথাকে শিক্ষকৰ দায়িত্ব আছে কৰ্তব্য আছে আৰু স্বাভাৱিকতে অক্সিজেনটো আমি অক্সিজেন হিচাপে পঢ়িব লাগিব আৰু বিশ্বত নিজকে প্ৰতিষ্ঠা কৰিবলৈ বিজ্ঞানৰ যি সাহিত্য বিজ্ঞানৰ সাহিত্য ইংৰাজীত পঢ়াটো প্ৰয়োজন বুলি তেওঁ ক'ব খোজে আপুনি কেনেকৈ প্ৰত্যুত্তৰ দিব আকৌ প্ৰত্যুত্তৰ দিয়াৰ কথাই নহয় কথাটো হৈছে যথেষ্ট গভীৰ এই যিটো বৰ্তমান যিটো সিদ্ধান্ত ল'লে সেই সিদ্ধান্তটো এটা খুব হঠকাৰী আৰু চৈৰতান্ত্ৰিক সিদ্ধান্ত বুলি মই উল্লেখ কৰিব খুজিছোঁ আৰু তাৰ লগে লগে স্ববিৰোধী হয় এটা এহাতে আপোনাৰ ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে মাতৃভাষাৰ মাধ্যমৰ পোষকতা কৰিছে কিছুদিন আগতে প্ৰধানমন্ত্ৰীয়ে উচ্চ শিক্ষাত কি ধৰণে মাতৃভাষাৰ মাধ্যম প্ৰয়োজনীয়তা সেই সম্পৰ্কে কৈছে আৰু এতিয়া হঠাৎ অসম চৰকাৰে এই ধৰণৰ সিদ্ধান্ত এটা দিছে জাপি দিছে এই সিদ্ধান্তটো লওঁতে কেনেধৰণে লোৱা হৈছে এই সিদ্ধান্তটো যিধৰণে লোৱা হৈছে তাৰ পৰা গম পোৱা যায় আচলতে ইয়াৰ পিছত আচলতে এজন মানুহৰ আচলতে এটা সিদ্ধান্ত হৈছে কাৰণ ৰাষ্ট্ৰীয় শিক্ষানীতি সেই শিক্ষানীতিকে উলংঘা কৰি এই ধৰণৰ কথা বতৰা কোৱা হৈছে সেইকাৰণে আমি ক'ব বিচাৰিছোঁ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটৰ আচলতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এয়া এক সিদ্ধান্ত আৰু এই সিদ্ধান্তই সাংঘাতিকভাৱে অসমীয়া তথা মাতৃভাষাৰ মাধ্যমত আলোচনা কৰিব লাগিছিল শিক্ষাবিদৰ সৈতে আলোচনা কৰিব সম্পূৰ্ণ যেতিয়া এই ধৰণৰ যি সুদূৰ প্ৰসাৰী প্ৰভাৱ থকা এটা সিদ্ধান্ত লৈ এখন চৰকাৰ যাব সেই চৰকাৰখনে সেইধৰণে সকলোৰে লগত আলোচনা বিলোচনা কৰিব লাগিছিল মই কিন্তু চৰকাৰৰ ভিতৰতে আলোচনা হোৱা নাই এই সিদ্ধান্ত হৈছে স্বয়ং মুখ্যমন্ত্ৰীৰ নিজৰ যিটো বৰ্তমান যিটো তেওঁৰ আদব কাইদা সেই আদব কাইদা অনুসৰি সম্পূৰ্ণ চৈৰতান্ত্ৰিক এটা ধৰণেৰে গোটেই সিদ্ধান্তটো লোৱা হৈছে সেইকাৰণে এই সিদ্ধান্ত হৈছে চৈৰতান্ত্ৰিক স্ববিৰোধী আৰু হঠকাৰী কিন্তু তেওঁ কিবা এটা উদ্দেশ্যৰে সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি ক'ব লাগিব তেওঁৰ উদ্দেশ্যটো ব্যাখ্যাটো হৈছে সৰ্বভাৰতীয় পৰীক্ষাত বিজ্ঞানৰ শিক্ষা যদি ইংৰাজীত গ্ৰহণ কৰা হয় আমাৰ ছাত্ৰ ছাত্ৰীৰ সৰ্বভাৰতীয় পৰীক্ষাত ভাল ফলাফল দেখুৱাব আপুনি ভাবেনে তেনেকে না আপুনি সৰ্বভাৰতীয় পৰ্যায়ত বাদ দিয়ক বৰ্তমান আমি দেখা পাইছোঁ কি ধৰণেৰে মাধ্যমিক পৰ্যায়ত অসমৰ 30% ছাত্ৰ ছাত্ৰী আধাতে স্কুল এৰিব লগা হৈছে
বর্তমান এই অবস্থাটোতে কিন্তু সর্বভারতীয় পর্যায়ের সেটুত বাদ দিয়ক আপনি প্রথমতে আমি যদি প্রাইমারি লেভেলটোতে আমার প্রাথমিক পর্যায়টোতে যদি ঠিক করব নয় যেটা আমার মাতৃভাষার মাধ্যম চলি আছে তেতিয়া বহুতে ইংরাজি পড়িব না জানে এতিয়া যে ইংরাজিটো মাধ্যম করব তার কিমান ডাঙর প্রত্যাহ্বান এটা সৃষ্টি হব সেই কথাটা ভাবক দ্বিতীয় কথা যেটা কথা ইতিমধ্যে স্বতঃসিদ্ধ বা যেটা কথা ইতিমধ্যে বৈজ্ঞানিকভাবে প্রমাণিত বৈজ্ঞানিকভাবে শিক্ষা প্রদান করব লাগে সেটা অকল অসমৰ প্রশ্ন নহয় সে সমগ্র পৃথিবী জোড়া যি বিভিন্ন গবেষণার পৰা উলাইছে কারণ আমি যদি নোবেল লরেট যখন আছে নোবেল প্রাইজ যখন পাইছে যদি আমি চাও বা অন্য দিকত চাও যদি আমি চীন দেশের পাঠ্যক্রম চাও আমি যদি আজি জাপানের পাঠ্যক্রম চাও আজি যদি ফ্রান্সের পাঠ্যক্রম চাও আজি জার্মানির মানে আজি সেই সম্পর্কে চাই আছিল আজি ফ্রান্সত কি ধরনের প্রাথমিক শিক্ষক বাধা নাই ইংরাজি তো আমি শিকিব পারো এটা টার্মিনোলজির কথা কোয়া হয়েছে সেই টার্মিনোলজিব যেটা 9-10 মাধ্যমের আমার কিতাপতে 9-10 সেই টার্মিনোলজিব সময় সময় দিয়ে থাকা যায় সেখানে এই টার্মিনোলজিটা শিকাত কোনো অসুবিধা নাই ইংরাজি ভাষাটা বরঞ্চ মাতৃভাষার আমার রাজহুয়া খণ্ডর যে শিক্ষানুষ্ঠান বর্তমান সেই শিক্ষানুষ্ঠান সমূহ ইংরাজি ভাষার আমার বিষয় শিক্ষক বহু সময়ত নাই আজি ভারত সরকারের বর্তমানের বিজেপি সরকারের যে রিপোর্ট সেই রিপোর্টতে এই কথাটা প্রকাশ পাইছে যে 25% বর্তমান বিষয় অনুপাতে শিক্ষক অসমত অভাব শিক্ষক নাই সমল নাই সমল নাই মানে যদি আপনার ওসলে যাব বিচারিম শিক্ষামন্ত্রী বারম্বার ময়ও এবার ইন্টারভিউ লিছিল বারম্বার এটা কথা কব বিচার ভাষার উত্তনের কারণে আমি ছাত্র ছাত্রীসল ব্যবহার করব না যদি মাধ্যমত পড়লে ভবিষ্যৎ অন্ধকার হয় সর্বভারতীয় পর্যায়ত নিজকে প্রস্তুত করব নয় ইংরেজি মাধ্যম পড়া ভাল আর ভাষার রক্ষার দায়িত্ব আমার আপনার মূর বা যখন যখন ছাত্র ছাত্রী যখন যুবচাম বা যখন অন্য সকলের ভাষা রক্ষার দায়িত্ব তেওঁলোকৰ কিন্তু ছাত্র ছাত্রী ভাষা রক্ষার দায়িত্ব নহয় তেওঁক আমি এখন একটা সুন্দর ভবিষ্যৎ দিব লাগবে আপনি কেনেদরে চাই কেনেদরে বিশ্লেষণ করে আসলে ইয়াতে প্রথমে কব গলে আসলে মুখ্যমন্ত্রী ডাঙরিয়ার কথাটো আছে স্পষ্ট নহয় তেও আজি তৃতীয় শ্রেণীর পর দশম শ্রেণীর বিজ্ঞান আর গণিতক ইংরাজি মাধ্যম দিব বিচাৰিছে তেও কেনেকৈ গম পালে যে আসলে তৃতীয় শ্রেণীর পর দশম শ্রেণীর বিজ্ঞান আর গণিত আমার ছাত্র ছাত্রী ইংরাজিত বিচারে তেও উদ্দেশ্য তো আছে স্পষ্ট নহয় তেও তো নিজা সিদ্ধান্ত অকমান আগত কলে যে কিন্তু অনিন্দিত ছাত্র ছাত্রী সকল ইংরাজি মাধ্যমতে আকর্ষিত আকর্ষিত কথাটো আসলে কি হয় এতিয়া গ্লোবেলাইজেশনের যুগ এটা ইংরাজিটুক আমার সমান্তরাল লাগিব কিন্তু ইংরাজিটুক অসমিয়ার হলে হলনি আমাক নালাগে অসমিয়া মাধ্যমৰ প্ৰতি আকৰ্ষিত ক্ষমা কৰিব ইংরাজি মাধ্যমৰ প্ৰতি আকৰ্ষিত ইংরাজিটুক আমি বিষয় হিসেবে পঢ়িব পাৰো কিন্তু ইংরাজিটুক আমি অসমিয়ার হলনি ব্যবহার করব নোৱাৰো কারণ আপনি যদি চাই তৃতীয় শ্রেণীর এগৰাকী ছাত্রী বা ছাত্রই আপনার প্রথম কথা কব অসমিয়াতে মাতৃভাষা অসমিয়া কব আর তেওঁক যদি ইংরাজিটা জাপি দিয়া হয় ভবিষ্যৎ প্রজন্মই আসলতে অসমিয়া ভাষাটো জানিবনে আর আজি যদি ভাষাটো বসাতো আমার দায়িত্ব কিন্তু মানব সম্পদ কালি আমার সমান হব ডাঙর হব এখন সমাজ গড়িব গতি ভাষাটুক আসলতে ডিঙি চেপি দিয়া হয়েছে ভাষাটো উত্তরণের কথা চিন্তা নকর ইংরাজিটুক যুজবস্তি ভাষার উত্তরণের কারণে ছাত্র ছাত্রী ব্যবহার করব না ব্যবহার নহয় ছাত্র ছাত্রী ভাষাটুক আগুয়াই নিব কারণ ছাত্র ছাত্রী হল মানব সম্পদ সমাজ গড়িব আজি যদি ভাষাটো শিখে কালি ভাষাটো কব বা সাহিত্যত ইয়ার পর রচনা করব হয়